চানমারির চাননি সহযোগ করেছে আইটেক্স টেসলার রিয়েল কসমেটিক ফর রিয়েল পিপল ফিউচার কুকওয়্যার প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিন্ধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রেদম এধানি মরম দুখর হৃদয়ত প্রেমরা একচুয়েলি পেহীৰ প্ৰতিটো ৰাতি খোৱাৰ সময়তে দুখবোৰ ওলাই লোৱা স্বভাৱটো মই বেয়া পাওঁ। সেইকাৰণে পেহী থকা কেইদিন মই হোটেলতে থাকিম। ময়ো থাকিম। কি? কিন্তু তুমি চিন্তা নকৰিবা, মই আছো নহয়। ঠিকে আছে, কিন্তু ইয়াক মানে এওঁক যে ৰুমলৈ পঠিয়াই দিবলৈ কৈছে, এওঁ দেখোন ওলাই গ'ল। টু দ্য ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ ছাবজেক্ট ৰেজিগনেশ্যন ছাৰ। মই আকৌ এইখিনি সময়ত চাহ খাওঁ যে গাধী উঠি। তোমাৰ লাইফষ্টাইলৰ লগত মোৰ লাইফষ্টাইল তুলনা নকৰিবা চান্দিনী। প্লিজ ক্লিয়াৰলি কোৱা। ক্লিয়াৰলি ক'ব পৰা হোৱাৰ দিনাটো তোমাকেই ক'ম। ডিছগাষ্টিং। কি হ'ল? কি চাইছ? বাবাক দেখা যেন লাগিল। এনেকুৱা হয়ে, ভালপোৱাজনৰ শ্ৰাদ্ধ পাতিলে কাষত থকা যেনেই লাগে। তেখেতৰ আত্মাই চাই আছে। আহক বিসৰ্জন দিয়ক। একচুৱেলি ছাৰ, তেওঁ ৰেজিগনেশ্যন লেটাৰখন মোক দিছিলে, মইহে একচেপ্ট কৰা নাছিলোঁ। প্লিজ প্লিজ ছাৰ, এইবাৰলৈ তেওঁক ক্ষমা কৰি দিয়ক। মই আচলতে ছাৰ আপোনাক ইনফৰ্ম কৰিবই নালাগিছিল। হয়, দাস মানুহজন এনেই বেয়া নহয়, মাথো অলপ মানে ডাইভাৰ্টহে হৈছিল। হয় ছাৰ, হয় ছাৰ, মই জানিছিলোঁ ছাৰ। আপুনি যে মোৰ এক্টিঙত ভুল গৈ ডি জি পি অফিচৰ পৰা কমপ্লেইন উঠাই লওক, এইটো প্লেনেৰে অচি কেনেকৈ হৈ থাকিব আপুনি? অ'কে, জয় হিন্দ ছাৰ। কি হ'ল, কেতিয়াবা আহিলে নেকি? হ'ল অকণমান সময় ছাৰ, আপুনি ছাৰক যে বুজাই আছিল মই তেতিয়া আহি পালোঁ। থেংক ইউ ছাৰ। থেংকছ দিব নালাগে, মাথো এতিয়াৰ পৰা ডিউটিত মন দিয়ক। হ'ব ছাৰ, মাত্ৰ আজিৰ দিনটোত ডিউটিত জইন নকৰিলে হ'বনে ছাৰ? কিয়? নহয়, বহুত পাপ কৰিলোঁ যে, এতিয়া ইউনিফৰ্মযোৰ পিন্ধিবৰ মনে যোৱা নাই। এবাৰ মন্দিৰত গৈ নিজকে প্ৰায়চিত্ৰ কৰিলে ভাল হ'ব। শুনক দাস, প্ৰায়চিত্ৰ মন্দিৰত গৈ কৰিব নালাগে, নিজৰ কামতে প্ৰায়চিত্ৰ হয়। তথাপি আপুনি ভাবিছে যদি যাওক, ময়ো কোৱাটাৰ পৰা টেবলেটটো খোৱাৰ সময় হৈছে। ডিছটো ভালে পোৱা নাই নেকি ছাৰ? পাইছোঁ, কিন্তু অলপ আছে। চুপটোৰ বাবে, চুপটোৰ বাবে, চুপটোৰ বাবে, চুপটোৰ বাবে।
এই দা কি কৰিছে এইবোৰ? প্ৰায়চিত্ত ছাৰ। এনেকুৱা হয়ে, ভালপোৱাজনৰ শ্ৰাদ্ধ পাতিলে কাষত থকা যেনেই লাগে। তেখেতৰ আত্মাই চাই আছে। কি হ'ল তোৰ? ঘাটৰে পৰা অহাৰ পৰাই মই তোক লক্ষ্য কৰি আছো। তই বেলেগ কিবা এটা চিন্তা কৰি আছো, কি হৈছে? নে মই আকৌ কিবা জগৰ লগাইছো? এই ৰহ, এনেই চব কথাতে নিজকে নাসাঙুৰিবিচোন। মই আছো কিবা এটা বেলেগ চিন্তা। কি বেলেগ চিন্তা? মন মামা আহা। অঁ চান্দনীও আছে, মই তোমালোকৰ বেডৰুমলৈ সোমাই অহাৰ কাৰণে বেয়া নাপাবা। হে নাই, একো নহয় মামা। আমাৰ বেডৰুম হল কি হল, ঘৰটোতো আমাৰ সকলোৰে। মা কালি শপত, ভাল লাগিল এনেকে কোৱাৰ কাৰণে। এইটো আমাৰ সকলোৰে ঘৰ, এনেকে ভাবিলেহে ঘৰ ঘৰ হৈ থাকিব। মন তুমি কিন্তু লাকি দেই, চান্দনীৰ দৰে এজনী ৱাইফ পাইছা। আচ্ছা এই কি কাম আছিলে কোৱা? কাম মানে অফিচিয়েল। চান্দনীয়ে অসুবিধা পায় নেকি? নাই নাই, মই থাকিলে একো অসুবিধা নহয়। আপোনালোকে পাতিব পাৰিব, দেউতাই কৈছে নহয় ময়ো বোলে অফিচলৈ যাব পাৰিম। হ'ব, তই মানে তুমি অফিচলৈ নগ'লেও হ'ব, কষ্ট পাবা। মই চানমাৰি ব্ৰিজৰ তলত ভৰ দুপৰীয়া চাহ বিক্ৰী কৰি ডাঙৰ হোৱা ছোৱালী, মোৰ একো কষ্ট নহয় ন মামা? অঁ পাৰিবা পাৰিবা। কওকচোন মামা, কি অফিচৰ কথা আছিল? মুখে ক'বলৈ আহিছে। ইহ, মোক ক'লেও একো নহয় দে। মোক ক'লেও একো নহয় দিয়া। কথা মানে বিশেষ একো নাই, এই ফাইলটোত চহী এটা লাগে মনৰ, জৰুৰী। দিয়া পেনটো দিয়া। কোনো কাগজতে নপঢ়াকৈ চহী কৰিব নালাগে। মামা অনা ফাইলহে, চাবলৈ কি আছে? আৰে দৌৰা দৌৰিত মামাইতো ফাইলটো নোচোৱাকৈ আনিব পাৰে, হয়নে মামা? অঁ হ'ব পাৰে হ'ব পাৰে। পঢ়ি চাই লওক এবাৰ, পঢ়া। অঁ ময়ে পঢ়ি লওঁ দিয়া। আচলতে দৌৰা দৌৰিতে ভালকৈ চোৱাই নাছিল, এবাৰ ভালকৈ চেক কৰি দিওঁ। কি হ'ল, কোনে পস্তোৱাৰ কথা কৈছে আপুনি? নকয় কিয়? নহয় মানে এনেই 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 মানুহে কাৰোবাক গালি পাৰি থাকে বুলি মই নাভাবোঁ। মিছা কথা মই নিজেও নকওঁ আৰু আনে ক'লেও বেয়া পাওঁ। সঁচা কথাটো কওক। সঁচা কথাটো মানে কওক, নকয় কিয়? কোনে পস্তাব লাগিব বুলি কৈ আছে? কৈ নিদিওঁনো কিয় দাদা? চন্দ্ৰিকাৰ পৰা একো কথা লুকুৱাব নালাগে। আচলতে চন্দ্ৰিকা বুলিয়েই নহয়, ঘৰৰ কোনো মানুহৰ পৰাই এইবোৰ কথা লুকুৱাবৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। কিন্তু তই কথাটো বুজা নাই। সকলো বুজিছোঁ দাদা, তোমালোকে কি হৈছে মোক ক'বা নে নব? একচুৱেলি কথাবোৰ আমাৰ কোম্পানীৰ লগতে ৰিলেটেড। এখেতো নাই যে অলপ প্ৰব্লেম চলি আছে কোম্পানীত। কি হৈছে প্ৰব্লেম কোম্পানীত? কি হৈছে নোকোৱা কিয়? ইমানো চিন্তা কৰিবলগীয়া একো কথা নাই, কিন্তু আমাৰ কোম্পানী ডাউনফলৰ সুবিধা লৈ চিনহায়ন কোম্পানী আমাৰ প্ৰায়বোৰ টেণ্ডাৰ নিজৰ হাতলৈ নিছে। সেইকাৰণেই দাদাই বুজিলোঁ। চিনহায়ন কোম্পানীৰ অফিচ ক'ত? কি হ'লনো তোৰ? তাত বাবাই কিবা ক'লে নেকি তোক? নাই কোৱা। চন্দ্ৰিকা বাইদেউ কিবা কৈছিল নেকি? নাই কোৱা। কি হ'ল, অফিচৰ এড্ৰেছটো কোৱা আকৌ। তাৰ আত্মাৰ শান্তিৰ কাৰণেই তই সুখী হৈ থাকিব লাগিব। তোৰ চকু পানীবোৰ আঁতৰাব লাগিব মা। Time.
পখিলে মাহিলি দেৱে নিয়মখিনি ঠিকমতে কৰিলে নে? বাবা বৰ তোৰ লগত ঘাটলৈ গৈছিল নে? অ' পখিলে মা, তই মোৰ কথাবিলাকৰ ভালকৈ উত্তৰ দিয়া নাই যে। কি হ'লনো তোৰ? আৰু বাবাই কিবা ক'লে নেকি তোক? চন্দ্ৰিকা বাইদেৱে কিবা কৈছিল নেকি? নাই কোৱা, ক'লেও মই ভাবি নাথাকো। তেখেতৰ কথা কোৱা কাইদাই সেইটো। তেন্তে তোক ঘাটৰ কথাটো সোধোতে উঁৱা কৰি আছিলি কিয়? এইয়া আকৌ মনে মনে ৰুলি। তোৰ কি সমস্যা হৈছে তই মোক কচোন। সেইবোৰ একো হোৱা নাই, বৰ্তা নুবুজ কিয়? মই নুবুজি নে তই নুবুজ? তোৰ মুখখন দেখিলেই মই বুজি পাওঁ তোৰ কিবা হৈছে নে নাই। অ পখিলা মা, তোৰ সঁচাকৈ কি হৈছে তই কচোন। মই ঘাটত বাবাক দেখিছিলোঁ। কি? ভালদৰে নেদেখিলোঁ, কিন্তু মই ঘাটলৈ যোৱাৰ পৰা মোৰ এনেকুৱা লাগিছিল কোনোবাই যেন মোক পিছা কৰি আছে। এপাকত ঘূৰি চালোঁ, কোনোবা এটা খৰকৈ আঁতৰি গুচি গ'ল, মুখখন বাবাৰ দৰে। এয়া তোৰ তাৰ প্ৰতি থকা মৰম অ পখিলা মা। বৰ্তা, তই তাক যেনেকৈ খুব ভাল পাইছিলি ঠিক তেনেকৈ তোকো সি খুব ভাল পাইছিলে। সেইকাৰণে আজি মাহেকীয়া তিথিত তাৰ আত্মাটোৱে এবাৰ তোক দেখা নিদিয়াকৈ থাকিব নোৱাৰিলোঁ পখিলা মা। তাৰমানে সেইটো বাবাৰ আত্মা। তোৰ পৰা আঁতৰি গৈ তাৰ আত্মাটোৱে শান্তি পোৱা নাই অ পখিলা মা। তাৰ আত্মাৰ শান্তিৰ কাৰণেই তই সুখী হৈ থাকিব লাগিব। তোৰ চকু পানীবোৰ আঁতৰাব লাগিব অ মা। কি হ'ল, অফিচৰ এড্ৰেছটো কোৱা আকৌ। ভয় কৰিব লগা নাই, কোৱা। ভয় কৰা নাই চন্দ্ৰিকা, মাথো তোমাক এইটো কথাত সোমোৱাব খোজা নাই। কিয়? চিকা মাৰি হাত গোন্ধাব কিয় লাগে তুমি? মই সেইবোৰ বাহিৰে বাহিৰে মেনেজ কৰিম, ঘৰৰ মানুহ সোমাব নালাগে। অ দাদা, তই ঠিকেই কৈছ, তই পাৰিবি যেতিয়া এনেই এনেই এইবোৰ ঝামেলাত সোমাই লাভ নাই চন্দ্ৰিকাৰ। ঘৰৰ কোনো সমস্যাই মোৰ বাবে ঝামেলা নহয়। এইখন ঘৰৰ পৰা মই বিয়া হৈ গ'লেও এতিয়াও মই এইখন ঘৰৰ মেম্বাৰ। ইয়াৰ ভাল বেয়া সকলোবোৰ খিয়াল ৰখাটো মোৰ দায়িত্ব বুলি মই আগতেও ভাবিছিলোঁ আৰু এতিয়াও মই ভাবোঁ। আপুনি যদি প্ৰব্লেমটো ছল্ভ কৰিব নোৱাৰে তেনেহ'লে মোক ক'ব আৰু কোন কোন কোম্পানীৰ লগত আমাৰ কোম্পানী টাই আপ আছে সেই লিষ্টখন মোক দিব। ময়ো চাম কোনে আমাৰ কোম্পানীক অভাৰটেক। দেখিছো খেনৰ এজাত। হায়দৰাবাদত গিৰিয়েকৰ কোম্পানী অকলে চম্ভালি আছিলে, কিন্তু তই এনেকুৱা কি কৰিলি? তাই যে তোক এনেকৈ চাৰ্জ কৰিলে। মই মনৰ পৰা এই ফাইলটোত চহী কৰিবলৈ গৈছিলোঁ, কিন্তু কিন্তু কি জানিনিয়ে মনক চহী কৰিবলৈ নিদিলে। কি? অ' হিৰো কেনি। অ' ছাৰ আপুনি। বা ছাৰ বুলি মাতিলা যে, মই আকৌ ভাবিছিলোঁ অ' চিপাহী কোনফালে যা তেনেকৈ মাতিবা বুলিহে। আঠা হ'ল আপোনালোকৰ হাত বহুত ওপৰলৈকে আছেতো। ছাৰ আপুনি সেইবিলাক কি কৈছে? ছাৰ তাৰ বুলি নামাতিবাহে, লাজ লাগে। মোৰ ডিউটি আছে ছাৰ, মই আহোঁ। ডিউটি? কিহৰ ডিউটি? ৰেষ্টুৰেণ্ট এখন সোমাইছোঁ ছাৰ। বা প্ৰেমিকবোৰ যে কি কৰিব নোৱাৰে নহয়, প্ৰেম বস্তুটো বেলেগ। আহোঁ ছাৰ। ৰহ, কি বুলি ভাবিছ? মোৰ এগেইষ্টৰ কথাকৈ মোক ফচাব পাৰিবি? কোনো মাইকেলৰ জন্ম হোৱা নাই। এই এছ আই দাসক ফচাবলৈ এক মিনিটত এহেজাৰ টকা ইনকাম কৰা মানুহ মই। মই দিয়া টকাখিনি দে। আপুনি দিয়া টকা? আপুনি মোক কেতিয়া টকা দিছিলে? আহিছিলাহে, আকৌ ক'লৈ জানো? কি ক'লে? কি ক'লো মানে, মই একো সুধিব নোৱাৰো নেকি? জৰিমনাটো ভৰিবই লাগিব, জৰিমনা ভৰিব লাগিব। মই একো কোৱা বুলি নকবি দেই, চাবি কিন্তু। এনেকৈ বাহিৰলৈ ওলাই গ'লে ফোন কৰিবলৈ ফোন এটা লাগে। ঐ
পখিলা মই ঠিক কথাই কৈছো, মোবাইল এটা কিনি নল কিয়? চাই দাসক ফচাব, এক মিনিটত 1000 টকা ইনকাম কৰা মানুহ মই। মই দিয়া টকাখিনি দে। আপুনি দিয়া টকা? আপুনি মোক কেতিয়া টকা দিছিলে? কিয় তই দেখোন কৈছিলি দাস চাৰ 10000 টকা দিয়াৰ কাৰণে ছাৰৰ এগেইনষ্টত কেছ ফাইল কৰিছো। আপুনি দিম বুলিহে কৈছিল কামটো হোৱাৰ পিছত। ঐ ল'ৰা, উল্টা পুল্টা নকৰিবি। মোক আজি আবেলিৰ ভিতৰত টকা লাগিব, নহ'লে ভৰ লোট তোক নোহোৱা কৰি দিম, কোনো পাত্তাই নাপাব। আপুনি মোক টকা দিয়া নাই, মই আপোনাৰ পৰা ক'ত টকা আনিলো? এইটো মোৰ লগত লাফা কৰাৰ আগতে ভাবিব লাগিছিল। পুলিচৰ লগত সাধাৰণ মানুহে জেং নবহাই। আৰু তই কাৰ লগত জেং কৰিছ জান? মোৰ লগত। জৰিমনাটো ভৰিবই লাগিব, জৰিমনা ভৰিব লাগিব। মই একো কোৱা বুলি নকবি দেই, চাবি কিন্তু। কি হৈছে দাস? নাই একো হোৱা নাই ছাৰ, এওঁক বেয়া ব্যৱহাৰ কৰিছিল যে লগ পাই সেইকাৰণে ক্ষমা খুজিল। বেয়া কাম কৰিলোঁ নেকি ছাৰ? নাই, ভালেই কৰিছে। ভাইটি, হয় ছাৰ, তুমিও এইবোৰ ধৰি নাথাকিবা যিহেতু তেওঁ নিজে ভুল স্বীকাৰ কৰিছে। আচ্ছা দাস, আপুনি প্ৰায়শ্চিত্য কৰিবলৈ মন্দিৰলৈ যোৱা কথা আছিল নহয়? হয় ছাৰ, মন্দিৰলৈ যাই থাকোঁতে ৰাস্তাতে এওঁক পালোঁ, সেইকাৰণে ক্ষমা খুজি ভুলৰ প্ৰায়শ্চিত্য কৰিলোঁ ছাৰ। অঁ, আচ্ছা ভাইটি, তোমাৰ নামটো কি আছিল? অমিৰণ ছাৰ। অমিৰণ, তুমি দৌৰিব পাৰা? হয় ছাৰ, আমাৰ ডিপাৰ্টমেণ্টত পোষ্ট ওলাইছে, তুমি ইণ্টাৰভিউ দি চাব পাৰা, যদি ইণ্টাৰভিউ ভাল হয় তুমি চাকৰি পাই যাব পাৰা। ঠিক আছে ছাৰ, হ'ব। দাস, মই আহোঁ। জয় হিন্দ ছাৰ। জয় হিন্দ। পুলিচত সোমাবি। মই ভবা নাই ছাৰেহে কৈছিল। যদি ভাবো সেই ভাৱটো ইয়াতে শেষ কৰ, নহ'লে এনেকুৱা অৱস্থা কৰিম না ঘৰকা না ঘাটকা, বুজিলি? আহিছিলাহে, আকৌ ক'লৈ যোৱানো? কি ক'লে? কি ক'লো মানে, মই একো সুধিব নোৱাৰো নেকি? নহয়, সেইটো কথা কোৱা নাই। এই যে তই ক'লি আহিছিলাহে, ক'লৈ যোৱা, ওচৰতো কোনো নাই, তুমি বুলি মাতিলি যে। হ'ব, ইমান ফুলিব নালাগে, মাতি মাতি অভ্যাস হৈছে কাৰণে ওলাই গ'ল। মোৰ কিন্তু নোলাই দেই। চাম নহয় ওলাই নে নোলাই। কি ক'লি? চাহ ঠাণ্ডা হ'ব, খা। মই চাহ নাখাওঁ। চাহ নাখাওঁ মানে তই মানে আকৌ মদ খাবি হা? পাগল হৈছ নেকি তই? পাগল হৈছ নেকি তই? কোনে ক'লে মদ খাম বুলি? নিজে দেখোন ক'লি চাহ নাখাওঁ বুলি। চাহ নোখোৱা মানে মদ খোৱা নেকি? মই ফুকন ছাৰৰ ঘৰলৈ যাওঁ, সেইকাৰণে চাহ নাখাওঁ বুলি কৈছোঁ। ছাৰৰ গা এতিয়া কেনেকুৱা হ'বলৈ আহ। তই যাবি নেকি? মই কিয় যাম? নাযাওঁ। হ'ব দে, ময়ে যাওঁ। মই অহাত দেৰি হ'ব, অফিচ ছুটি হোৱাৰ পিছতহে আহিম। এই, ক'লৈ যাওঁ? কাম এটা আছে। ৰাতি ঘূৰি নাহ চাগে। আহিম, কিন্তু পেহী খোৱাৰ পাছত। নাহিব পাৰোঁ। এনেকৈ বাহিৰলৈ ওলাই গ'লে ফোন কৰিবলৈ ফোন এটা লাগে। ঐ, পখিলা, মই ঠিক কথাই কৈছো, মোবাইল এটা কিনি নল কিয়? মোৰ প্ৰজেক্টৰ প্ৰফিট হ'লেহে কিনিম। আহিছো। পাগলে এইটো, প্ৰফিট হ'লে মোবাইল কিনিব? অ বৰ্তা, এই পাণ দোকান চলাইছে নে কোম্পানী চলাইছে অ? সেইটো কথা নকলে মোক। মোৰ মতে চন্দ্ৰিকাৰ পৰা কিন্তু অলপ সাৱধানে থাকিবি, এই ভিতৰি এটা বাহিৰে এটা। নাপাতো মই কাৰ লগত কথা, নিদিবি ফোন চোন। কিয়? তাই কথাবিলাক অকণমান খাৰাংখাচকৈ কয়, আপুনি বেয়া নাপাব। বেয়া নাপাব বুলি ক'লে বেয়া পাব লগা কথাটোত বেয়া নোপোৱাকৈ থাকিব নোৱাৰি। নাম্বাৰটো বা কি আছিলে? চান্দিনীৰ নাম্বাৰটোতো মোৰ মোবাইলত ছেভ আছে, কেনেবাকৈ যদি।
চানমারির চান সহযোগ করিলে আই টেক্সটাইল রিয়েল কসমেটিক ফর রিয়েল পিপল ফিউচার কুকওয়্যার।